নমস্কার, মই জিমিয়ে আকৌ এবাৰ তোমালোক সকলোকে প্ৰভাতী সূৰ্যলৈ স্বাগতম জনাইছোঁ। আশা কৰোঁ সকলো ভালে আছা, মোৰো ভালেই। আজি মই নৱম শ্ৰেণীৰ অসমীয়া দ্ৰুতপাঠ বৈচিত্ৰময় অসমখনৰ প্ৰথম পাঠটোৰ প্ৰশ্ন উত্তৰখিনি লৈ আহিছোঁ। নৱম আৰু দশম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলে জানাই বৈচিত্ৰময় অসমখনৰ পৰা তোমালোকৰ এনুৱেলত দুটাকৈ পাঠৰ প্ৰয়োজন হ'ব, সেয়েহে মই আজি নৱম শ্ৰেণীৰ কাৰণে প্ৰথম পাঠটো লৈ আহিছোঁ। নিশ্চয় নৱম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকল উপকৃত হ'ব পাৰিব। তেতিয়াহ'লে আহাচোন মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজি আমি প্ৰথম পাঠ আহোমসকলৰ প্ৰশ্ন উত্তৰখিনি আলোচনা কৰোঁ। আৰু তোমালোকে পাঠটো ভালদৰে পঢ়িবা আৰু বৈচিত্ৰময় অসমখনত আমাৰ বিভিন্ন জাতি জনগোষ্ঠীসমূহৰ বিষয়ে দিয়া আছে, বহুত জানিবলগীয়া কথাও আছে, তোমালোকে ভালদৰে সকলোবিলাক জানি ল'বা। আৰু যদি ভিডিঅ'টো চাই ভাল লাগে, লাইক কৰিবা, কমেণ্ট কৰিবা আৰু পাৰিলে শ্বেয়াৰ কৰিবা। আৰু যিসকলে মোৰ চেনেলত আজি প্ৰথম ভুমুকি মাৰিছে, তেওঁলোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা। আৰু মই তোমালোকৰ কাৰণে নৱম শ্ৰেণী সকলোখিনি পাঠেই দি থোৱা আছে, যিসকলে চোৱা নাই চাই ল'বা। তেতিয়াহ'লে ব'লা আমি পাঠৰ প্ৰশ্ন উত্তৰখিনিলৈ আগবাঢ়ো। আহোমসকল, এক নম্বৰতে চাবা, আহোমসকল আদিতে কোন জাতিৰ লোক আছিল? উত্তৰটো হ'ব, আহোমসকল আদিতে টাই জাতিৰ লোক আছিল। দুই নম্বৰতে চাবা, আহোমসকলৰ আদি বাসস্থান ক'ত আছিল? উত্তৰটো হ'ব, আহোমসকলৰ আদি বাসস্থান চীন দেশৰ দক্ষিণ পশ্চিম অঞ্চল আছিল, বৰ্তমানৰ ইউনান প্ৰদেশৰ মুংমাও ৰাজ্যত। তিনি নম্বৰতে চাবা, আহোমসকলে কিমান বছৰ অসমত শাসন কৰিছিল? উত্তৰটো হ'ব, আহোমসকলে 600 বছৰ অসমত শাসন কৰিছিল। চাৰি নম্বৰতে চাবা, আহোমসকলৰ আদি ভাষা কি আছিল? উত্তৰটো হ'ব, আহোমসকলৰ আদি ভাষা টাই বা শ্যান আছিল। পাঁচ নম্বৰতে চাবা, আহোমসকলৰ কেইটিমান উৎসৱৰ নাম লিখা? উত্তৰটো হ'ব, আহোমসকলৰ কেইটিমান উৎসৱৰ নাম হ'ল মেডাম মেফি, উম্ফা, চাইফা, ৰিক্ষন, জাচিংফা, লাইলুংখাম আদি। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজি মই তোমালোকলৈ এইখিনি প্ৰশ্ন উত্তৰ লৈ আহিলোঁ। নেক্সট ভিডিঅ'ত মই আৰু এটা পাঠ তোমালোকৰ বাবে যুগুতাই লৈ আহিম। তোমালোকে এইদৰে মোৰ ভিডিঅ'সমূহ চাই যাবা। ভিডিঅ' চোৱা সকলোকে মোৰ ফালৰ পৰা বহুত বহুত ধন্যবাদ জনাই আজিৰ ভিডিঅ'টো সামৰণি মাৰিছোঁ। ধন্যবাদ।